নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল পেজলে মই ৰিবাকৰ আছে স্বাগতম জনাইছো আৰু দেখা গৈছে যে সরকারে পানী যোগান আসনির নামত কেনে এক ভেকু ভাওনা কৰিছে মই এক দৃশ্য দেখুৱাম এয়া হৈছে কলিয়াবৰ বুঢ়াপাহাৰ টিআই পানী যোগান আসনি যি বুঢ়াপাহাৰ চাহ বাগিচাৰ আছে জনস্বাস্থ্য কৰি কাৰিকৰী বিভাগে এই পানী যোগান আসনি যে মোৰ অধীনত এই আসনি 2020-21 বৰ্ষত নিৰ্মাণ কৰিছে আমি এতিয়া পোনে পোনে সোমাই যাম এই যি পানী যোগান আসনিৰ ভিতৰলৈ সোমাই যাম আৰু দেখুৱাম দৃশ্য কেনে অৱস্থাত আছে এইসমূহ পানী যোগান আসনি দুবছৰ পূৰ্বে নিৰ্মাণ কৰিছে এবছৰ পূৰ্বে নিৰ্মাণ কৰা বহু আসনি আছে আমি দেখুৱাম এই আসনিৰ অৱস্থা কেনেকুৱা এয়া হৈছে এই পানী যোগান আসনিটোৰ এইটো যে পাম্প ছেট কিন্তু এয়া আছে ইয়াত যন্ত্ৰ আছে কিন্তু যন্ত্ৰ চলাবলৈ ইয়াত কোনো মানুহ নাই আৰু এনেদৰে যি এই পানী যোগান আসনি এই যি গৃহ আছে গৃহ দৰ্জা এই মুহূৰ্তত খোলা আছে কোনো তলাৰ ব্যৱস্থা নাই কোনো ইয়াত চোৱা চিতা কৰিবলৈ কিন্তু ইয়াত কোনো মানুহ দেখা নাই আমি আৰু দেখুৱাইছোঁ দুৰৱস্থা এনেদৰে 2020-21 বৰ্ষত এইটো নিৰ্মাণ কৰিছে যে মোৰ অধীনত ইয়াৰ পানী যোগান আছে আমি আন এক দৃশ্য দেখুৱাম এই মুহূৰ্তত এইটো হৈছে পানী পৰিষ্কাৰ কৰা বা বিশুদ্ধ কৰা এটা টেংকী আৰু টেংকীৰ অৱস্থা আমি দেখুৱাম এই মুহূৰ্তত আমি এই টেংকীৰ ওপৰ ভাগলৈ উঠি আহিছোঁ এয়া দেখুৱাইছোঁ টেংকীত এনেদৰে ঘাঁহ বন হাবি জংঘল ভৰি পৰিছে আৰু যি পানী ইয়াৰ বৰষুণৰ পানী এনেকৈ জমা হৈ এক লেতেৰা পৰিৱেশ আৰু তাৰ সমান্তৰালকৈ আৰু দৃশ্য দেখুৱাম এইফালে এয়া টেংকীত গছ গছনি গজিছে হাবি জংঘল ঘাঁহ বন গজিছে এক কদৰ্যময় পৰিৱেশলৈ পৰ্যবেক্ষিত হৈছে পানী যোগান আঁচনিটো কিন্তু এই ইয়াত এই যি আঁচনি বৃহৎ আঁচনি লৈছে কোটি কোটি টকা খৰচ কৰি চৰকাৰে টকা ব্যয় কৰি যি আঁচনি নিৰ্মাণ কৰি আঁচনিৰ নাম আচলতে এক ভেকু ভাওনা ঘৰে ঘৰে নল ঘৰে ঘৰে জল যি শ্লোগান দি জল জীৱন আঁচনিৰ অধীনত এইসমূহ পানী যোগান আঁচনি নিৰ্মাণ কৰিছে চৰকাৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগ কিন্তু তাৰ প্ৰকৃত ছবি বা প্ৰকৃত নমুনা আমি দেখুৱাইছোঁ এতিয়া বুঢ়াপাহাৰ চাহ বাগিচাত এইটো এটা বৃহৎ পানী যোগান আঁচনি কিন্তু এই পানী যোগান আঁচনিৰ আন এক বিষয় হৈছে যে ইয়াত কোনো বৰিঙৰ ব্যৱস্থা নাই বা ইয়াত বৰিং কৰিব পৰা সুবিধা নাই সেয়েহে পাহাৰৰ যি জুৰিৰ পানী ইয়ালৈ অনা হয় আৰু সেই পানী ইয়াত বিশুদ্ধ কৰি জনগণৰ সেৱাৰ বাবে বা ঘৰে ঘৰে নলৰ যোগেদি প্ৰেৰণ কৰাৰ ব্যৱস্থা লৈছে কিন্তু এই যিটো পানী যোগান আঁচনি আমি দেখুৱাই আছোঁ বুঢ়াপাহাৰ চাহ বাগিচাৰ আঁচনিৰ অৱস্থা চাওক ইয়াত কোনো মানুহ নাই কোনো চোৱা চিতা কৰিবলৈ কোনো এজন লোক নাই আৰু এনেদৰে দেখা গৈছে ক্ৰমান্বয়ে নষ্ট হৈছে এই পানী যোগান আঁচনিটো টেংকীত গছ গছনি গজিছে আৰু লগতে হাবি জংঘল লেতেৰা পানীৰে ভৰি আছে কিন্তু এয়া চাবলৈ ইয়াত কোনো লোক নাই বা বিভাগীয় কোনো কৰ্মচাৰী নাই আৰু এয়াই হৈছে চৰকাৰৰ জলজীৱন মিছনৰ যি নমুনা ঘৰে ঘৰে জল ঘৰে ঘৰে নল এনেধৰণৰ শ্লোগান দিছে কিন্তু সেই শ্লোগান এতিয়া অসাৰ প্ৰতিপন্ন হৈছে আৰু এনেদৰে দেখা গৈছে জলজীৱন আঁচনিৰ জৰিয়তে ৰাজ্য বিশুদ্ধ পানী এই প্ৰদানৰ নামত এনেদৰে ভেকু ভাওনা কৰিছে লাখ লাখ টকা কোটি কোটি টকা চৰকাৰী ধন এনেদৰে অপচয় কৰা পৰিলক্ষিত হৈছে আৰু এনেদৰে দেখুৱাইছোঁ আমি এয়া বুঢ়াপাহাৰ চাহ বাগিচাৰ যি বাগিচাৰ ফেক্টৰী সমীপতে এইটো আছে পানী যোগান আঁচনি JJMৰ অধীনত নিৰ্মাণ কৰা হৈছে কিন্তু এই পানী যোগান আঁচনিৰ পৰা কোনো পানী লাভ কৰা নাই আৰু এনেদৰে এই এক কদৰ্যময় পৰিৱেশত পৰি আছে এই পানী যোগান আঁচনিটোৱে কিন্তু ইয়াৰ ৰাইজে ইয়াৰ পৰা কোনো ধৰণৰ পানী লাভ কৰা নাই যি চৰকাৰ যি শ্লোগান যে জলজীৱন মিছনৰ যি শ্লোগান হৰ হৰ ঘৰ নল হৰ ঘৰ জল কিন্তু সেয়া এতিয়া ফুটুকাৰ ফেনত পৰিণত হৈছে।